তো ফ্রেন্ডস, মই আজি আপোনালোকক এখনত ভিডিঅ'টো দেখুৱাম কি আপোনালোকে যে এল আই চি যে গল্ডেন জুবলি স্কলাৰশ্বিপ স্কিম আছে কেনেকৈ এপ্লাই কৰিব, এনেকৈ ষ্টেপ বাই ষ্টেপ এপ্লাই কৰিব, তেতিয়াহ'লে আপোনালোকে স্কলাৰশ্বিপ পাব। যদি এনেকৈ ষ্টেপ বাই ষ্টেপ এপ্লাই নকৰে তেতিয়া আপোনালোকে স্কলাৰশ্বিপ পোৱা চান্সটো আপোনালোক কমি যাব, ঠিক আছে। যেনেকৈ ষ্টেপ বাই ষ্টেপ প্ৰচেছটো দেখে তো আপোনালোকে এনেকৈ স্কলাৰশ্বিপটো এপ্লাই কৰিব, ঠিক আছে। আৰু যদি আপোনালোকে ভিডিঅ'টো নতুন আছে তো ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিব। হেল্ল' ফ্ৰেণ্ডছ, আজি মই আপোনালোকক দেখাম কি আপোনালোকে যে এল আই চি গল্ডেন জুবলি স্কলাৰশ্বিপ স্কিম যে আছে, যেনেকৈ এল আই চি যে গল্ডেন জুবলি আছে, এল আই চি 50 বছৰ কমপ্লিট হৈছে, তো এল আই চি যে গল্ডেন জুবলি ফাউণ্ডেশ্যন যে হ'ব, ইয়াৰ কাৰণে এল আই চি এটা স্কলাৰশ্বিপ এনাউন্স কৰিছে। এইটো স্কলাৰশ্বিপ আপোনাৰ যে দিয়া যাব, এইটো ইকনমিক ৱেকৰ ফেমিলিত যিহেতু আছে, যিহেতু ইনকাম 4,00,000 টকাৰ পৰা কম আছে এনুৱেল ইনকামৰ, যিহেতু হায়াৰ এডুকেশ্যন কৰিব খোজে, সিহঁতৰ কাৰণে স্কলাৰশ্বিপ দিয়া আছে, ঠিক আছে। এইটো গোটেই প্ৰচেছটো মই আপোনালোকক ফৰ্ম ফিল আপ কৰিখিনি দেখাই দি আছোঁ, আপোনালোকে কেনেকৈ ফৰ্ম ফিল আপ কৰিব লাগে আৰু যে এপ্লাই কৰিব, আপোনালোকে এপ্লাই অনলাইন কৰিব, ঠিক আছে। এইটো যোনটো আপোনাৰ এপ্লাইৰ লিংকটো মই আপোনালোকক ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে এই লিংকটোত যাই কিনে আপোনালোকে নিজৰ স্কলাৰশ্বিপটো এপ্লাই কৰিব, ঠিক আছে। ব্লগ আমি ফৰ্মখন এপ্লাই কৰোঁ আৰু গোটেই প্ৰচেছটো আপোনালোকক দেখাই দি আছোঁ, ঠিক আছে। তো ফ্ৰেণ্ডছ, আপোনালোকে লিংকটো ক্লিক কৰি কিনি এই ছাইটত আহি যাব, ঠিক আছে। এই ছাইটত অহাৰ পিছত আপোনালোকে ইয়াতে চাওক, এনেকৈ দেখা পাব গল্ডেন জুবলি স্কলাৰশ্বিপ স্কিম 2022 এল আই চি যোনটো ইউটিউব ফেমিলি ছেকশ্যনৰ কাৰণে দিব, ঠিক আছে। সবচে প্ৰথম আপোনালোকে ছিলেক্ট ইয়াৰ ষ্টেট যে আছে, ছিলেক্ট ইয়াৰ ষ্টেটছ ক্লিক কৰিব, আপোনালোকে যোনটো ষ্টেটৰ পঢ়ায়, ঠিক আছে। ষ্টেট ছিলেক্ট কৰাৰ পাছত আপোনালোকে ছিলেক্ট ইয়াৰ ডিষ্ট্ৰিক্ট কৰিব, ঠিক আছে। আপোনালোকে যোনটো ডিষ্ট্ৰিক্টৰ পৰা সেই ডিষ্ট্ৰিক্টখন ছিলেক্ট কৰিব, ঠিক আছে। তাৰপিছত আপোনালোকে যদি ফাৰ্ষ্ট নেম আছে, এখন ফাৰ্ষ্ট নেম টাইপ কৰি ফাৰ্ষ্ট নেম মিডিল নেম, ঠিক আছে। তাৰপিছত আপোনালোকে ছাৰ নেম যদি আপোনালোকে টাইটেল হয়, এখন টাইটেল ইয়াতে ফিল আপ কৰি দিব, ঠিক আছে। তাৰপিছত আপোনালোকে ফাদাৰ্ছ নেম যি হয় এখন ইয়াতে টাইপ কৰিব, ঠিক আছে। তাৰপিছত আপোনালোকে জেণ্ডাৰ ক্লিক কৰি দিব, মানে কি জেণ্ডাৰ হয়, ঠিক আছে। তাৰপিছত ডেট অফ বাৰ্থ, আপোনালোকে ডেট অফ বাৰ্থ যি হয় এখন ডেট অফ বাৰ্থ আপোনালোকে ইয়াতে ফিল আপ কৰি দিব, ঠিক আছে। আপোনাৰ জন্ম তাৰিখ, ঠিক আছে। তাৰপিছত নেশ্যনেলিটি ইয়াতে ক্লিক কৰি দিব, ঠিক আছে আপোনালোকে। তাৰপিছত এড্ৰেছ ওৱান, আপোনালোকে ভিলেজ আৰু পোষ্ট অফিচ ইয়াতে আপোনালোকে ফিল কৰিব। তাৰপিছত এড্ৰেছ টু যে আছে আপোনালোকৰ পুলিচ ষ্টেচন আৰু যে ডিষ্ট্ৰিক্ট আছে ইয়াতে ফিল আপ কৰি দিব। আপোনালোকে চিটি চিটি আপোনালোকে যি হয় চিটি আপোনালোকে ইয়াতে ফিল আপ কৰি দিব। তাৰপিছত পিনক'ড, পিনক'ড আপোনালোকে যোনটো এৰিয়া পষ্টেল যে পিনক'ড আছে এখন ইয়াতে টাইপ কৰিব, ঠিক আছে। তাৰপিছত লেণ্ডলাইন নাম্বাৰ, আপোনালোকে লেণ্ডলাইন নাম্বাৰ যদি আছে এখন আপুনি ফিল আপ কৰিব, নাই যদি নালাগে আজিকালি নাথাকে প্ৰায়, ইয়াতে ষ্টাৰ মাৰ্ক হয় যে আপোনালোকে মেণ্ডেটৰী নহয় ফিল আপ কৰিব, ঠিক আছে। তাৰপিছত আপোনালোকে যদি মোবাইল নাম্বাৰ আছে, মোবাইল নাম্বাৰ ইয়াতে আপোনালোকে ফিল আপ কৰি দিব। আৰু যদি আপোনালোকৰ নিজৰ নাই তেতিয়াহ'লে আপোনালোকে কাৰোবাৰ ফ্ৰেণ্ডছ ফেমিলি কাৰো ইয়াতে ফিল আপ কৰি দিব। তাৰপিছত আপোনালোকে ইমেইল আই ডি আছে, ইমেইল আই ডিতে ফিল আপ কৰিব, ঠিক আছে। আপোনালোকৰ কেটেগৰিজ আছে, আপোনালোকে কেটেগৰি যি হয় ইয়াতে ফিল আপ কৰি দিব, ঠিক আছে। তাৰপিছত কেটেগৰি ফিল আপ আপোনালোকে এডুকেশ্যনেল ষ্টিম পাৰ্পাছটো পাৰ্চিউ, ঠিক আছে। আপোনালোকে কিহৰ কাৰণে এই স্কলাৰশ্বিপ লৈ ইয়াতে বহুতকেইটা অপশ্যন আছে, ইঞ্জিনিয়াৰিং, মেডিচিন, আৰ্টছ, চায়েন্স, কমাৰ্চ, ডিপ্লোমা কোৰ্চ, ভকেচনেল ইণ্টিগ্ৰেটেড কোৰ্চ, ঠিক আছে। আপোনালোকে যোনটো কোৰ্চটো এপ্লাই কৰিব বিচাৰে সেইখন ছিলেক্ট কৰি দিব, ঠিক আছে। তাৰপিছত আপোনালোকে কোৰ্চৰ ডিউৰেশ্যন, যেনেকৈ আপোনালোকে গ্ৰেজুৱেট যদি কৰে তেতিয়াহ'লে আপোনাৰ 3 বছৰ হয়, যদি আপুনি ইঞ্জিনিয়াৰিং কোৰ্চ কৰে 4 বছৰ হয়, মেডিকেল কোৰ্চ কৰে 4 বছৰ হয়, যদি ইণ্টিগ্ৰেটেড কোৰ্চ কৰে 5 বছৰ হয়, যদি নৰ্মেল ডিপ্লোমা কৰে 1 বছৰ। আপোনালোকে এনেকৈ যোনটো আপোনাৰ যিমান বছৰৰ কোৰ্চ হয় এখন ছিলেক্ট কৰি দিব, ঠিক আছে। তাৰপিছত আপোনালোকে এনুৱেল ইনকাম অফ দ্য পেৰেণ্ট, ঠিক আছে। এনুৱেল ইনকাম কি হয় আপোনালোকে এখন কৰি ল'ব চাই, আপোনাৰ এনুৱেল ইনকাম যিমান আপোনাৰ ফেমিলি ইনকাম ছিলেক্ট কৰিব, তাৰপিছত এনুৱেল ইনকাম ফিল আপ কৰাব, আপোনালোকে এখন এনুৱেল ইনকাম চাৰ্টিফিকেট বনাই ল'ব চাৰ্কল অফিচাৰ পৰা, ঠিক আছে। এখন আপোনালোকে এনুৱেল ইনকাম ছিলেক্ট কৰি ল'ব, ঠিক আছে। তাৰপিছত নেক্সট আপোনালোকে ইউনিভাৰ্চিটি বোৰ্ড, ঠিক আছে। ইয়াতে 10th যে আপোনালোকে ইকুইভেলেণ্ট হৈছে ইউনিভাৰ্চিটি বোৰ্ড কি হয়, আপোনালোকে যেনেকৈ 10th সেৱা হয় আমাৰ অৰ্থাৎ সেৱা ইয়াতে ফিল আপ কৰি, যদি আপোনালোকে CBC কৰিব CBC ফিল আপ কৰিব, ঠিক আছে। তাৰপিছত আপোনালোকে ইয়াৰ অফ পাছিং ইয়াতে ফিল আপ কৰিব, ইয়াৰ অফ পাছিং কেতিয়া পাছ হৈছে 2018-19 আৰু 19-20 যিহেতু পাছ হৈছে, সিহঁতৰ কাৰণে এখন সিহঁতেই খালি ফৰ্ম ফিল আপ কৰিব পাৰিব, ঠিক আছে। তো সিহঁতে আপুনি যদি 18-19 পাছ হৈছে, 19-20 পাছ হৈছে, তেতিয়াহ'লে আপোনালোকে এখন ফৰ্ম ফিল আপ কৰিব, ঠিক আছে। তাৰপিছত নেক্সট আপোনাৰ পাৰ্চেণ্টেজ অফ মাৰ্কছ, ঠিক আছে। পাৰ্চেণ্টেজ অফ মাৰ্কছ ইয়াতে আপোনালোকে ফিল আপ কৰিব, ঠিক আছে। তাৰপিছত আপোনালোকে ক্লাছ 12 যে এডুকেশ্যন কলেজখন ইয়াতে ফিল কৰা তোলা, আপোনালোকে ইউনিভাৰ্চিটি আছে, যদি আপোনালোকে অসমৰ পৰা যদি আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন যদি CBC কৰিছিল CBC কৰিলে, যদি আপোনাৰ বেলেগ আছে তেওঁ বেলেগ ইয়াতে ফিল আপ কৰিব, ঠিক আছে। তাৰপিছত ইয়াৰ অফ পাছিং, আপোনালোকে ইয়াৰ পাছিং কেতিয়া 2021 যদি আপোনালোকে এখন পাছ কৰিছে, তেতিয়াহ'লে আপোনালোকে সেইটো ফিল আপ কৰিব, ঠিক আছে। তাৰপিছত পাৰ্চেণ্টেজ অফ মাৰ্কছ, আপোনালোকে কিমান পাৰ্চেণ্টেজ অফ মাৰ্কছ পাইছে ইয়াতে ফিল আপ কৰিব, ঠিক আছে। তো এনি আদাৰ ফেমিলি মেম্বাৰ এপ্লাই কৰি আছিল, তো এইখন আপোনালোকে যদি কৰিছে তেতিয়াহ'লে আপোনালোকে ন' ছিলেক্ট কৰিব, ঠিক আছে। তাৰপিছত নেক্সট আপোনালোকে আৰু ৰিচিভিং এনি আদাৰ স্কলাৰশ্বিপ, যদি বেলেগ স্কলাৰশ্বিপ ৰিচিভ কৰিছে তেতিয়াহ'লে ইয়াছ কৰি আপুনি ন' ক্লিক, আপোনালোকে ইয়াতে ন' ক্লিক কৰোঁ তেতিয়া আপোনালোকে স্কলাৰশ্বিপ পাব পাৰে। এই তাৰপিছত আপোনালোকে বেংক একাউণ্ট ডিটেইল আছে, তো বেংকৰ ডিটেইল আপোনালোকে যে IFC কোড আছে, আপোনালোকে IFC কোডটো ইয়াতে এণ্টাৰ কৰি দিব, ঠিক আছে। তাৰপিছত নেম অফ বেংক, আপোনালোকে নেম বেংকৰ নাম কি হয়, যদি বহুত আৰু ষ্টেট বেংক, পঞ্জাৱ বেংক, চেণ্ট্ৰেল বেংক যি থাকে আপোনালোকে ইয়াতে এপ্লাই কৰি দিছোঁ। ব্ৰাঞ্চ নাম, আপোনালোকে ব্ৰাঞ্চ নাম কি যি আছে ব্ৰাঞ্চৰ বেংক ব্ৰাঞ্চ, যেনেকৈ আমাৰ নলবাৰীৰ পৰা আছে যে নলবাৰী ব্ৰাঞ্চ নাম, মানে নলবাৰী ব্ৰাঞ্চ দিব পাৰে, ডিব্ৰুগড় ব্ৰাঞ্চ দিব, যেনেকৈ আপোনালোকে য'ত আপোনাৰ বেংক আছে বেংকৰ ব্ৰাঞ্চ নাম নিশ্চয় জানে, তো ব্ৰাঞ্চ নাম ইয়াতে টাইপ কৰি দিব। আপোনালোকে একাউণ্ট নাম ইয়াত আপোনালোকে টাইপ কৰি দিব, ঠিক আছে। লাষ্ট 4 ডিজিট অফ ইয়াৰ আধাৰ নাম্বাৰ, ঠিক আছে। আধাৰ নাম্বাৰত আমাৰ টোটেল 12 ডিজিট নাম্বাৰ থাকে, তো আপোনালোকে ইয়াতে যে লাষ্ট 4 ডিজিট আছে ইয়াতে আপোনালোকে টাইপ কৰি ল'ব, ঠিক আছে। তাৰপিছত আপোনালোকে ইয়াতে ডিক্লেৰেশ্যন আছে, আপুনি গোটেইকেইটা ইয়াতে ডিক্লেৰেশ্যন ওকে ক্লিক কৰি দিছে,
ক্লিক অপশ্যন আপোনালোকে সাবমিট বাটনত ক্লিক কৰিব ঠিক আছে তো ফ্ৰেণ্ডছ আপোনালোকে সাবমিট বাটনত ক্লিক অপশ্যন আপোনালোকে এটা ৰেফাৰেন্স আইডি পাব এই ৰেফাৰেন্স আইডিটো আপোনালোকে ৰাখি লব আৰু এপ্লিকেচনটো প্ৰিণ্ট কৰি লব তাৰ পিছত যদি আপোনালোকে সিলেক্ট হয় তেতিয়া আপোনালোকে ইমেইল আইডি মোবাইল নম্বৰত আপোনালোকে জন্ম দিয়া যাব আৰু আপোনালোকে যদি লোকেল এল আই চি অফিচ আছে তাৰ পৰা আপোনালোকে এটা মেইল আহিব তাৰ পৰা এটা মেছেজ আহিব আপোনালোকৰ পোষ্ট অফিচত এটা কুৰিয়াৰ আহিব তেনেকৈ এপ যদি আপোনালোকে ছিলেক্ট হৈছে তো মেইলখন আহি যাব তেতিয়া আপোনালোকে এনেকৈ পাৰমান 20,000 স্কলাৰশ্বিপ আপোনালোকে পাব পাৰিব ঠিক আছে তো ভিডিঅ'টো ইয়াতে শেষ কৰোঁ ধন্যবাদ তো ফ্ৰেণ্ডছ আপোনালোকে ভিডিঅ'টো যদি লাষ্টলৈকে চাই লৈছে তো চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো লাইক কৰিব